গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি ডিচেম্বৰ মাহৰ 28 তাৰিখ শনিবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1426 ভাস্কৰাধ্য আৰু 1941 শতাব্দৰ ডিচেম্বৰ মাহৰ 28 তাৰিখ শনিবাৰ। গণেশ গগৈ দেৱৰাজীৰ জন্মদিন হয় তিথি শুক্লা দ্বিতীয়া। নক্ষত্র উত্তৰ ভাদ্র নক্ষত্র। জন্মরাশি মকর রাশি। জন্মরাশি আজি সূর্য উদয় হব 6:10 আর সূর্য অস্ত যাব 4:40। তেতিয়াহলে আহক আজির দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিওটো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত নতুন যোগাযোগৰ ফল দেখিবলৈ আজি পোৱা যায়। সামাজিক ক্ষেত্ৰতো আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব, বিদ্যাত বেয়া দেখিবলৈ পোৱা নাযায়। কিছু কামত আজি আপোনালোকে আগভাগ ল'লে সফলতা নিশ্চিত বুলি ক'ব পৰা যায়। পিছে শনি আৰু মংগলৰ আজি আপোনালোকৰ দশা বেয়া হৈ থকাৰ কাৰণে আজিৰ দিনটোৰ অলপ সাৱধানতা অৱলম্বন কৰিব। ফুৰা চকাৰ ক্ষেত্ৰত, খেল ধেমালি কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। পতিপত্নী স্বাস্থ্যৰ সামান্য দুৰ্বল হ'ব পাৰে। প্ৰেমত আজি আপোনালোকৰ খ্যাতি বৃদ্ধিৰ লগে লগে আনন্দ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্যত মধ্যম দেখিবলৈ পোৱা যায়। মোটামুটি সাংসাৰিক পৰিৱেশত আজি আপোনালোকৰ মংগল দেখিবলৈ পোৱা যায়। মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। প্ৰেমত আজি আপোনালোকৰ বাধা বিঘিনি নাপাব। উপাৰ্জনৰ পথ মুকলি হোৱা দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত আজি আপোনালোকে মনোযোগ দিব লাগিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। লগে লগে শৰীৰ আজি আপোনালোকৰ মধ্যম হ'ব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময়ভাৱে পাৰ কৰা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰত আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। ইয়াৰ পিছত আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ বৰ উন্নতি নহ'ব পাৰে। কিছু কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ বাধা বিঘিনি পাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত অলপ সাৱধানে চলাটো দৰকাৰ আৰু অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। প্ৰায় কামতেই আজি আপোনালোকৰ মংগল দেখিবলৈ পোৱা যায় যদিও অকণমান আপোনালোকে সাৱধানতা অৱলম্বন কৰিব। পঢ়া শুনাৰ ক্ষেত্ৰত যত্ন ৰাখিব লাগিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। ইয়াৰ পিছতে প্ৰেমত আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। ঘৰুৱা পৰিৱেশতো পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। পোহনীয়া জীৱ জন্তুৰ ঘৰত আগমন দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে দাম্পত্যত আজিৰ দিনটোৰ আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ মধ্যম দেখিবলৈ পোৱা যায়। আশা কৰাৰ মতে আজি স্বাস্থ্যৰ উন্নতি নহ'ব পাৰে। ইয়াৰ বাবে সময়ে আজি আপোনালোকক সমীক্ষা কৰিব পাৰে আৰু দাম্পত্যত আজিৰ দিনটোৰ সামান্য চিন্তা হৈ থাকিব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত আজিৰ দিনটোৰ সামান্য চিন্তা হ'ব পাৰে। মাতৃ স্বাস্থ্যৰ মধ্যম হ'ব। সন্তানৰ বেয়া বুলি ক'ব পৰা নাযায়। বিদ্যাত মধ্যম দেখিবলৈ পোৱা যায়। কোনো লোকে আজি আপোনালোকক আনন্দিত কৰিব পাৰে ঘৰ বা মনত। ইয়াৰ পিছত আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত অধিক ব্যস্ততা দেখিবলৈ পোৱা যায়। কিন্তু প্ৰায় কামতেই যিকোনো সিদ্ধান্ত লওঁতে অলপ সাৱধানতা ল'বলৈ চেষ্টা কৰিব। বিদ্যাত আজি বেয়া দেখিবলৈ পোৱা নাযায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ নিষ্ঠা বাঢ়িব। শৰীৰৰ বৰ ঠিকে নাথাকিব পাৰে। শৰীৰৰ প্ৰতি অকণমান আপোনালোকে চেষ্টা ৰাখিবলৈ চেষ্টা কৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। শত্ৰুৰ পৰাক্ৰম আজি বৃদ্ধি হ'ব পাৰে। তাৰ প্ৰতি অকণমান চকু ৰখাটো আজি আপোনালোকৰ দায়িত্ব হিচাপে পালন কৰিব। সন্তানক লৈ আজি আনন্দিত অনুভৱ কৰিব যদিও অলপ তেওঁৰ প্ৰতি চকু ৰাখিবলৈ চেষ্টা ৰাখিব। ইয়াৰ পিছত আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ দুৰ্বল হ'ব পাৰে, লগতে মনটো আজি আপোনালোকৰ দুৰ্বল হ'ব পাৰে। যোগাযোগত বাধা দেখিবলৈ পোৱা যায়। আৰ্থিক লেনদেনত আজি আপোনালোকৰ ঠিকে ৰাখিবলৈ চেষ্টা কৰিব। প্ৰায় কামতেই আজি আপোনালোকৰ খৰচ বেছিকৈ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্যত আজি যেনে তেনে পাৰ কৰিব। কৰ্মত আশা কৰাৰ মতে আজি আপোনালোকে ফল নাপাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰত নতুন চিন্তা
ভাবনা আজি আপোনালোকৰ ওচৰত আহিব পাৰে আৰু বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ কাৰণে দিনটোৰ আশাৰ বতৰা, চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ সামান্য ব্যস্ততা বাঢ়িব পাৰে। নতুনকৈ কাম বিচাৰি থকা লোকসকলৰ কাৰণে আশাৰ বতৰা দেখিবলৈ পোৱা যায় আৰু নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। ইয়াৰ পিছতে আমি আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি শৰীৰ বৰ ঠিকে নাযাব পাৰে। বিশেষকৈ আজি পেটৰ অশান্তিত আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। তাৰ মাজতে আশাৰ ৰেঙনিও দেখিবলৈ পোৱা যায়। নাই বুলিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ কষ্ট নহ'ব। মাতৃ স্বাস্থ্যৰ মধ্যম দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশতো আজি আপোনালোকৰ উন্নতি দেখিবলৈ পোৱা যায়। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি আহিব আৰু ওচৰ চুবুৰীয়াৰ লগতো আজি দিনটো আনন্দময়ভাৱে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ আজি শুভ বুলি ক'ব পৰা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ কিছু দুৰ্বল দেখিবলৈ পোৱা যায়। বিভিন্ন অভাৱ অভিযোগে আজি আপোনাক আগুৰি ধৰিব পাৰে। প্ৰায় কামতে নিশ্চিত ফল আজি আপোনালোকে নাপাব পাৰে। অৱশ্যে গতানুগতিক হিচাপে আজি আপোনালোকৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। স্বাস্থ্যৰ প্ৰতি অকণমান পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। ডাক্তৰ বা আইনজীৱীসকলৰ কাৰণে আজিৰ দিনটোৰ বহুত ভাল দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত শুভ দেখিবলৈ পোৱা যাব। সন্তানৰ মধ্যম হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। লগে লগে প্ৰেমত আজি আপোনালোকৰ সামান্য অস্থিৰতা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আমি আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি সামান্য চিন্তা হ'ব। নানা প্ৰচেষ্টাৰ ফলতো আজি যোগাযোগৰ দিশ মোকলাব নোৱাৰিব যদিও আপোনালোকে চেষ্টা এৰি নিদিব। বুদ্ধিবৃদ্ধিৰ কাৰণে আজিৰ দিনটোৰ বিকাশ বৃদ্ধি হ'ব। দাম্পত্যত আজিৰ দিনটোৰ সহযোগ পাব। কৰ্মক্ষেত্ৰত আজি যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ নিষ্ঠা বৃদ্ধি হ'ব। সন্তানৰ বেয়া বুলি ক'ব পৰা নাযায়। মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। ইয়াৰ পিছতেই ৰাজনৈতিক ক্ষেত্ৰত আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে নিজেই বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায় আৰু আজিৰ দিনটোৰ আপোনালোকৰ বিবাহ প্ৰাৰ্থীৰ বিবাহৰ ভাল যুগ নামি অহা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্য জীৱনত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৱে সম্পূৰ্ণভাৱে সহায় সহযোগিতা আগবঢ়াব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজিৰ দিনটোৰ আপোনালোকৰ মনোযোগ দিয়াটো দৰকাৰ। তেতিয়াহে আৰ্থিকভাৱে উন্নতি হ'ব। কৰ্মক্ষেত্ৰত আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। শৰীৰ প্ৰায় ভালেই আজি আপোনালোকৰ হ'ব। ধৰ্মীয় অনুষ্ঠানত আজি সামান্য চিন্তা হৈ আজি আপোনালোকৰ থাকিব পাৰে। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ইচ্ছা কৰিও আজি যিকোনো কাম কৰিবলৈ আপোনালোকে সক্ষম নহ'ব। দৈনন্দিন কাম কাজৰ প্ৰতিও আজি আপোনালোকৰ এলাহ ভাৱটো বেছিকৈ দেখিবলৈ পোৱা যাব। নিবনুৱাসকলৰ কাৰণে আজি অলপ চেষ্টা ৰাখিব লাগিব আৰু যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শৰীৰ সামান্য দুৰ্বল হ'ব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। ঘৰত কাৰোবাৰ বিবাহৰ কথা আজি আপোনালোকে আলোচনা কৰি চাব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। লগে লগে ৰাজনৈতিক ক্ষেত্ৰতো আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। ইয়াৰ পিছতেই আমি আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ আজি ইমান ভালে নাযাব পাৰে। নিজৰ মানুহে আজি আপোনালোকক ক্ষতি কৰিব পাৰে, তাৰ প্ৰতি অকণমান চকু ৰাখিব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি উন্নতি দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰত উন্নতি হ'ব যদিও অবান্তিক খৰচৰ পৰিমাণ বাঢ়িব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্যক লৈ আজি আপোনালোকৰ চিন্তা হ'ব পাৰে বা চিন্তা ৰাখিব বা আপোনালোকে সেই
স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি আপোনালোকৰ ভালেই দেখিবলৈ পোৱা যায়। প্ৰেমত মধ্যম হিচাপে পাৰ হ'ব। পঢ়া শুনাৰ ক্ষেত্ৰত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যস্ততা বৃদ্ধি হ'ব। ৰাজনৈতিক ক্ষেত্ৰত আজিৰ দিনটোৰ নতুন ভাৱ প্ৰকাশ পাব। লগে লগে সামাজিক ক্ষেত্ৰত আজিৰ দিনটোৰ খ্যাতি বৃদ্ধি হ'ব। কৰ্মক্ষেত্ৰতো আজিৰ দিনটোৰ আপোনালোকৰ খুব ভাল দেখিবলৈ পোৱা যায়। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতান্ত ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব।